আগৰ পৰাই গণতন্ত্ৰক শ্ৰদ্ধা নকৰে। গণতন্ত্ৰ ৰাষ্ট্ৰ এখনত বিৰোধী দল নোহোৱাকৈ শাসক পক্ষই দেশ চলালে তাক গণতন্ত্ৰ সুস্থ হোৱা বুলি কোনো নকয়। সুস্থ গণতন্ত্ৰৰ কাৰণে বিৰোধী দল থকাটো দৰকাৰ আৰু বিৰোধী দলক মৰ্যাদা দিয়াটো দৰকাৰ। নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সংসদত কোনোবাই তেওঁৰ বিৰুদ্ধে প্ৰশ্ন কৰিলেই তেওঁলোকৰ মুখ বন্ধ কৰাৰ কাৰণে চেষ্টা কৰে। সংসদৰ ভিতৰত গৈ সংসদৰ গেলাৰীৰ পৰা জঁপিয়াই সংসদ ভৱন যি আক্ৰমণ কৰিছে, এই ঘটনাই সমগ্ৰ বিশ্বত ভাৰতবৰ্ষত লজ্জানত কৰিছে। আৰু তাৰ ওপৰত বিৰোধীয়ে চৰকাৰৰ পৰা যাতে স্পষ্টীকৰণ কিবা বিচাৰে, স্পষ্টীকৰণ দিব নিবিচাৰে। এয়াতো গণতান্ত্ৰিক দেশ এখনত চৰকাৰৰ এনেকুৱা দায়িত্ব আৰু কৰ্তব্য পালন কৰিলে গণতন্ত্ৰ কোনপিনে লৈ গৈ আছে, কিহৰ ভয়, কিহৰ ভয়, কিয় তেওঁলোকে আক্ৰমণ কৰিলে, কোনজন সাংসদৰ নাম লৈ তেওঁলোকে সংসদত প্ৰৱেশ কৰিলে, সংসদত প্ৰৱেশ কৰোঁতে তেওঁলোকক ভালকৈ নিৰাপত্তাৰক্ষী যিসকল আছে তেওঁলোকে তেওঁলোকক তালাচী চলালে নে নাই, নে তেওঁলোকক পঠোৱা গৈছিল, ইয়াৰ আঁৰত বিজেপি নে কোন আছে, বিজেপিয়ে যেতিয়া মুখ বন্ধ ৰাখে দেশৰ ৰাইজে তো ভাবে বিজেপি ইয়াৰ লগত জড়িত নেকি। গতিকে সংসদ ভৱনৰ যি কাণ্ড, এই কাণ্ডই ভাৰতবাসীয়ে বিশ্ববাসীৰ আগত লাজ পাইছে আৰু ইয়াৰ উপযুক্ত তদন্ত হ'ব লাগিব। ইয়াৰ কাৰণে মুখ প্ৰধানমন্ত্ৰীয়ে খুলিব লাগিব, গৃহমন্ত্ৰীয়ে খুলিব লাগিব। আমাৰ সাংসদসকলে সেই কথাখিনি অধ্যক্ষ ডাঙৰীয়াৰ পৰা জানিব বিচৰাত তেওঁলোকক যি নিলম্বন কৰিছে তাৰ কাৰণে বিজেপি চৰকাৰক গৰিহণা দিছোঁ। কোনো কালেই ভাৰতবৰ্ষত এনেকুৱা ঘটনা হোৱা নাছিল। বিজেপি চৰকাৰ হোৱাৰ পিছত, নৰেন্দ্ৰ মোদী চৰকাৰ হোৱাৰ পিছত, নৰেন্দ্ৰ মোদী দেশৰ প্ৰধানমন্ত্ৰী হোৱাৰ পিছত এনেকুৱা কামবোৰ দেশবাসীয়ে দেখা পাইছে, অতিকৈ লজ্জাজনক। আৰু এই কামক আমি গৰিহণা জনাইছোঁ। বিজেপিয়ে যি পদক্ষেপ লৈছে, বিজেপি চৰকাৰে যি পদক্ষেপ লৈছে, সেই কামক সমগ্ৰ দেশবাসীয়ে গৰিহণা দিছে।